Jorhat Potni Putner Hote eta Niha Kotai as Ipuai, Jorhat Rauna Hose Okil Gogoi, Matrikai Katrobape, Puahad was at Rauna Hoi, Okil Gogoi. Okil Matri, Pirada Gogoi, Kusto Hose, Putro, Kil Gogoi, Pekat, Odirakro, Ruese, Matri, Okilor Gang, Selling Hat, Lukrahono, Duli Muduli Poribeki, Polipagose, Okilog de Kakoribulo, Hibohagor, Homosti, Bohuluk, Opposite Hose, Okilog Rihot, Jotestoi Kakaroki, Aru Orto, Hamori, Bahini, Muta and Korahose. দে লাগিছে পুয়াহি নাই পালহি ভালো লাগিব তথাপিতো অংক এখন বৰ ঠিক নহয় আপোনাৰ মোৰ গাটো বৰ ঠিক নাই আজি যে দেখিছো আপুনি খুব ধুনীয়া কাপোৰ যে পিন্ধিছিলা ভাল আৰু সেই কাৰণে পিন্ধি আছো আৰু খালি যিহেতু পুত্ৰক লগ কৈছে পত্নীক লগ কৈছে আপুনি দেখিছিলে নাই নাই দেখা এতিয়া আপুনি ৰখ পাবৰ কাৰণে ৰৈ আছে এতিয়া যিহেতু তেওঁ আহিব হয়তো আপোনাৰ হাতে খাবলৈ বিচাৰিব কি ক'ব মই কেতিয়া ভাত বনাই খাম ৰাইজে বনাব খাব বোৱাৰী বুজিছো আহিব নহয় মই আজিকালি পুত্ৰ বৈ আহিব জানো বোৱাৰী আহে নহয় মই এতিয়ালৈকে শুনা নাই পুত্ৰ আহিব অধিক আগ্ৰহেৰে বাট চাই আছিলো এতিয়া যেতিয়া খবৰটো পালোঁ আমি আমাৰ গাঁৱৰ মানুহৰ উলাহেৰে নধৰা হৈছে অৱস্থা যিহেতু অখিল গগৈ যোৱা ডেৰটা বছৰ ধৰি চৰকাৰে অন্যায়ভাৱে বন্দী কৰি ৰাখিছে তাৰ বাবে আমি বহুত উৎকণ্ঠিত হৈ আছিলোঁ বহুত দুখেৰে আমাৰ জীৱন পাৰ হৈছিলে আমি বহুবাৰ আন্দোলনৰ পথো বাচিব লগা হৈছিলে তাৰ পাছত তেখেতে পৰ্যায়ক্ৰমে বিধায়ক হ'ল এতিয়া বিধায়ক হোৱাৰ পাছতো আমি বহুত চেষ্টা কৰিছিলোঁ তেখেতক যাতে চৰকাৰে ন্যায় দিব কিন্তু সেয়া হৈ নুঠিলে আৰু অৱশেষত ন্যায় আদালতে তেখেতক দুদিনৰ বাবে হ'লেও আমাৰ মাজলৈ আহিবলৈ অনুৰোধ দিছে আমি যথেষ্ট গাঁৱৰ মাখি আনন্দিত হৈছোঁ তেখেতক আদৰিবলৈ আমি ইয়াত প্ৰায় কালি গধূলিৰ পৰা ৰাতিৰ পৰা আমি সাজু হৈ আছোঁ যদিহে বতৰ বা প্ৰশাসনে আমাক বিঘিনি নঘটায় তেতিয়া আমি তেখেতক উষ্ম আদৰণি জনাবলৈ আমি ইয়াত প্ৰস্তুত হৈ আছোঁ অধিক আগ্ৰহেৰে ৰখি আছিলোঁ তেখেত একেবাৰে ওলাই অহালৈ কিন্তু এনায়ে মাত্ৰ দুদিনৰ কাৰণে তেওঁ যিটো এনায়ে ৰায় দিছে তাত আমি সুখী নহয় কাৰণ কেলৈ আমাৰ শিৱসাগৰ সমষ্টি বহুতো কৰণীয় কৰ্ম আছে কৰ্তব্য আছে তেখেতৰ আমাৰ জনসাধাৰণৰ প্ৰতি সেয়েহে তেখেতক আমি এনাই অনুৰোধ কৰিছোঁ অতি সোনকালে তেখেতক ৰিলিজ কৰি দিয়ে যেন আমি অধিক আগ্ৰহেৰে শিৱসাগৰবাসী ৰাখিয়ে ৰাইজে ৰখি আছোঁ লুকুৰাখন গাঁওবাসী আৰু অখিল গগৈৰ মাতৃ বৰ্তমান অখিল গগৈৰ কাৰণে যিহেতু তেওঁ গুৱাহাটীৰ পৰা 7 বজাত যিহেতু আহিছে এইখন গাঁৱলৈ আহিছে আৰু সমগ্ৰ গাঁওখনতে আচলতে এই যিখন ঘৰ এই ঘৰখনৰ এক উদুলি মুদুলি পৰিৱেশ অখিল গগৈ ন্যায়াধী আদালতে যিহেতু দুটাকৈ দিন তেওঁক মাতৃ আৰু পুত্ৰৰ লগত কটাবলৈ দিছে আৰু অখিল গগৈ ইতিমধ্যে আহি আছে মই গাঁওবাসীৰ আৰু মাতৃ মই প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম মই যিহেতু এখন বহুসংখ্যক লোক ইতিমধ্যে উপস্থিত হৈছে মই এজন লোক আছে মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম কি ক'ব আচলতে যিহেতু অখিল গগৈ আহি আছে 7 বজাত তেওঁ ওলাইছে আপোনালোকৰ কেনেকুৱা লাগিছে কি ক'ব হয় নিশ্চয়কৈ ক'ব লাগিব আজি লুকুৰাখন গাঁওবাসীয়ে বৃদ্ধৰ পৰা একদম ল'ৰা ছোৱালীলৈকে আজি উৎসুক হৈ আছে মানুহজনক চাবলৈ ডেৰটা বছৰে চৰকাৰে যি ষড়যন্ত্ৰমূলকভাৱে তেখেতক কাৰাবন্দী কৰি ৰাখিছে তেখেতক আজি ডেৰটা বছৰে দেখা নাই গাঁৱৰ ৰাইজে আজি অখিল গগৈ মাতৃৰ লগতে সমগ্ৰ লুকুৰাখন গাঁওবাসীয়ে আজি উৎসুক হৈ আছে তেখেত আহক আহককৈ ৰখি আছে আজি গাঁৱৰ বিভিন্ন মানুহে ৰন্ধন প্ৰক্ৰিয়াও বনাইছে যে আজি ডেৰটা বছৰ নেদেখা মানুহজনক আজি ভালকৈ এসাজ খুৱাবলৈ আজি মানে ইয়াৰ কিবা ভাল লাগিছে মানে আজি এনেকুৱাই ভাল লাগিছে যেন বহুত দিনৰ মূৰত বহুত বছৰৰ পিছত যেন আমাৰ প্ৰিয় নেতাজন উভতি আহিব আৰু নিশ্চয়কৈ আচলতে তেওঁলোকে খাদ্যৰ যিহেতু একেলগে এসাজ খাব মাতৃৰ লগত খাব আইতা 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 মই এই অখিল গগৈ মাতৃ আছে মই আইতাৰ পৰা কথা জানিব কেনেকৈ আপোনাৰ গাটো কেনেকুৱা এতিয়া গাটো বেয়া লাগিছে নেকি ভাল যিহেতু পুত্ৰ আহিব অলপ হ'লেও মনটো কেনেকুৱা লাগিছে ভালেই বাৰু হেৰি আকৌ গুচিয়ে যাব বহুত দিন একেবাৰে হেৰি কৰি দিয়া হ'লে ভাল আছিল একেবাৰে ভাল আছিলে নিশ্চয়কৈ মাতৃয়ে যিহেতু আশা কৰিছে যে পুত্ৰ একেবাৰে যদি আহিলে হয় বেছি ভাল লাগিছে মই আৰু এগৰাকী মহিলা আছে মই আপোনাৰ পৰা বাইদেউ সুধিব বিচাৰিছোঁ কেনেকুৱা আয়োজন অখিল গগৈ যিহেতু ডেৰটা বছৰ মূৰত আহিব এটা দিনৰ বাবে আহিলেও যিহেতু আপোনালোকৰ গাঁওবাসী অধিক আগ্ৰহেৰে ৰৈ আছে কি ক'ব তাকে ভাল লাগিছে তেখেত বহুত দিনৰ মূৰত ঘৰলৈ আহিব যেন আমাৰ আজি গাঁওখনত মানে এটা উৎসৱমুখৰ পৰিৱেশ আমি নিজে মানে ভাল লাগিছে মানে যেন আমাৰ আজি বিহুহে আমাৰ
এনেকুৱা লাগিছে ভাল পোৱা তেওঁ যিবোৰ ভাল পায় সেইবোৰ প্ৰত্যেকে যিকোনো প্ৰকাৰে চেষ্টা কৰিছে সকলোৱে যোগান দিছে ইয়াতে মানে তেওঁ অহাৰ লগে লগে আমি সেইখিনি যোগাৰ কৰি তেওঁ যিবোৰ ভাল পায় মানে আমি চেষ্টা কৰিম আৰু খোৱাবৰ কাৰণে হয় নিশ্চয়কৈ এনেদৰে গাঁওবাসী আয়োজন কৰিছে যিহেতু অখিল গগৈ যি প্ৰিয় খাদ্য তেওঁলোকে সাজু কৰিছে এনেদৰে হেৰি তেওঁক যাতে অপ্যায়ন কৰিব পাৰে তেনেধৰণে সাজু কৰিছে ইয়াত যিহেতু শিৱসাগৰ সমষ্টি লোক যথেষ্ট লোক আহি উপস্থিত হোৱা আমি দেখিবলৈ পাইছোঁ তেওঁলোকৰ মতামত ল'বলৈ আমি চেষ্টা কৰিম মই আপোনাৰ কাষলৈ আহিছোঁ যিহেতু আপোনালোক ক'ৰ পৰা আহিছে আমি শিৱসাগৰ পৰা আহিছোঁ মনটো বহুত বহুত ভাল লাগিছে তেওঁ নোহোৱাকে তেওঁ আমাৰ সমষ্টিত ইলেকশ্যন খেলিলে তেওঁ নোহোৱাকে আমি জিকাই পঠিয়ালো আমাৰ ৰাইজে আজি তেওঁক আমি দেখা পাই মনটো মানে ইমানেই ভাল লাগিছে মানে ভাবিব নোৱাৰা ভাল লাগিছে আৰু তেওঁক যাতে অতি সোনকালে আমাৰ সমষ্টিত কাম কৰিবৰ কাৰণে চৰকাৰে মুকলি কৰি দিয়ে এয়ে আমি মানে আমাৰ সমষ্টিৰ পৰা অনুৰোধ জনাইছোঁ খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছে এটা